সিধা সাধা ছোৱালীজনী প্ৰেমৰ জালত পেলাই লৈ বৰবাদ কৰি দিলি ন তাক ফুচলাই মেলি ভাৰতত লৈ গৈছিলি বোলে কি হবলৈ আহিছ মই খেল দেখুৱাই দিম অৰ্ণৱ বৰুৱাক এতিয়া বৰুৱা খানদানক মই জেলত ভৰাই থৈ দিম চিনি পোৱা নাই মোক আহক কিবা এটা খাই লওক মই তিলনীৰ পিছতহে খাম বৰষুণ আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 7:30 মিনিটত।